নমস্কাৰ আপোনালোক সকলোকে এই শৈক্ষিক অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ মই জাহ্নৱী দেৱী সহকাৰী অধ্যাপিকা ৰাজনীতি বিজ্ঞান বিভাগ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় শিক্ষাৰ্থীসকল আজি আমি এই ভিডিঅ'টোত ৰাজনীতি বিজ্ঞানৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ বিষয়ৰ বিষয়ে আলোচনা কৰিম আৰু সেই বিষয়টো হৈছে ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা মৌলিক অধিকাৰসমূহ এই ভিডিঅ'টোৰ জৰিয়তে আমি মৌলিক অধিকাৰ বুলিলেনো কি বুজা যায় সেই বিষয়ে আলোচনা কৰিম লগতে এজন ব্যক্তিৰ জীৱনত মৌলিক অধিকাৰৰ প্ৰয়োজনীয়তা কি বা এজন ব্যক্তিৰ জীৱনত মৌলিক অধিকাৰসমূহেনো কেনেধৰণৰ প্ৰয়োজনীয়তা পূৰণ কৰে সেই বিষয়েও আলোকপাত কৰিম লগতে এই ভিডিঅ'টোত আমি মৌলিক অধিকাৰসমূহৰ বৈশিষ্ট্য বিশেষকৈ ভাৰতীয় সংবিধানত অন্তৰ্গত মৌলিক অধিকাৰসমূহৰ বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিম শিক্ষাৰ্থীসকল আহক আমি এতিয়া আলোচনা কৰোঁ মৌলিক অধিকাৰ বা ফাণ্ডামেণ্টেল ৰাইটছৰ অৰ্থৰ বিষয়ে ৰাষ্ট্ৰ এখনৰ নাগৰিকৰ ব্যক্তিত্ব বিকাশ আৰু সুখী জীৱন যাপনৰ বাবে অধিকাৰসমূহৰ প্ৰয়োজন কোনেও নুই কৰিব নোৱাৰে এই অধিকাৰসমূহ সমাজ আৰু ৰাষ্ট্ৰৰ দ্বাৰা স্বীকৃত হোৱাটো অতিকৈ প্ৰয়োজনীয় ৰাষ্ট্ৰৰ দ্বাৰা অধিকাৰসমূহ নিশ্চিত নহ'লে নাগৰিকসকলে অধিকাৰসমূহ উপভোগ কৰাৰ প্ৰকৃত পৰিৱেশৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা থাকে দৰাচলতে আমি এনেধৰণে ক'ব পাৰোঁ যে ৰাষ্ট্ৰ এখনত বিশেষকৈ গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত নাগৰিকসকলৰ সৰ্বাংগীন বিকাশৰ বাবে কিছুমান অধিকাৰৰ প্ৰয়োজনীয়তা খুবেই অনুভৱ হয় আৰু এই অধিকাৰসমূহক মৌলিক অধিকাৰ বোলা হয় মৌলিক অধিকাৰসমূহ সংবিধানত সন্নিৱিষ্ট হৈ থাকে বা লিপিবদ্ধ হৈ থাকে আৰু এই অধিকাৰসমূহক দেশখনৰ সাধাৰণ আইনে সুৰক্ষা প্ৰদান কৰে ইয়াৰ উপৰিও মৌলিক অধিকাৰসমূহ সদায় ন্যায়যোগ্য হয় অৰ্থাৎ ৰাষ্ট্ৰ ব্যক্তি অথবা কোনো সংস্থাই যদি কোনো নাগৰিকৰ মৌলিক অধিকাৰ ভংগ কৰে তেন্তে সেই নাগৰিকজনে দেশখনৰ আদালতৰ ওচৰ চাপিব পাৰে তেওঁৰ অধিকাৰসমূহ সুৰক্ষিত কৰিবৰ বাবে গতিকে আমি ক'ব পাৰোঁ যে মৌলিক অধিকাৰ বুলিলে সেইসমূহ অধিকাৰক বুজা যায় যিবোৰ অধিকাৰ সংবিধানৰ দ্বাৰা নাগৰিকসকলক আগবঢ়োৱা হয় আৰু দেশৰ আইনৰ দ্বাৰা এই অধিকাৰসমূহ সুৰক্ষিত হয় শিক্ষাৰ্থীসকল এতিয়া আমি মৌলিক অধিকাৰৰ প্ৰয়োজনীয়তাৰ লগতে সংবিধানত এই অধিকাৰসমূহৰ অন্তৰ্ভুক্তিৰনো প্ৰয়োজনীয়তা কি সেই বিষয়ে আলোচনা কৰিম গণতান্ত্ৰিক ৰাষ্ট্ৰ এখনত নাগৰিকসকলে সুখী আৰু স্বাধীনভাৱে জীৱন নিৰ্বাহৰ বাবে মৌলিক অধিকাৰৰ প্ৰয়োজনীয়তা কোনেও নুই কৰিব নোৱাৰে এই অধিকাৰসমূহ অধিক সুৰক্ষিত কৰাৰ বাবে সংবিধানত লিপিবদ্ধ কৰা হয় আৰু দেশৰ আইনৰ দ্বাৰা এই অধিকাৰসমূহ সুৰক্ষা প্ৰদান কৰা হয় দেশৰ আইনৰ দ্বাৰা সুৰক্ষা প্ৰদান কৰা তথা সংবিধানত লিপিবদ্ধ কৰাৰ ফলত এজন ব্যক্তিয়ে তেওঁৰ মৌলিক অধিকাৰসমূহ অইন কোনো ধৰণৰ সংস্থা বা কোনো ব্যক্তিৰ হস্তক্ষেপ নোহোৱাকৈ উপভোগ কৰিব পাৰে এখন গণতান্ত্ৰিক ৰাষ্ট্ৰৰ সফলতা নিৰ্ভৰ কৰে জনসাধাৰণে কিমান পৰ্যায়লৈ তেওঁলোকৰ অধিকাৰসমূহ বা তেওঁলোকৰ মৌলিক অধিকাৰসমূহ উপভোগ কৰিব পাৰিছে যদিহে নাগৰিকসকলে মৌলিক অধিকাৰসমূহ উপভোগ কৰাত পদে পদে বিভিন্ন ধৰণৰ বাধাৰ সন্মুখীন হয় তেন্তে তেনে এখন ৰাষ্ট্ৰক আমি সফল গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে কেতিয়াও ক'ব নোৱাৰোঁ যিকোনো এখন গণতান্ত্ৰিক ৰাষ্ট্ৰৰ নাগৰিকসকলৰ এটা গুৰুত্বপূৰ্ণ মৌলিক অধিকাৰ হৈছে মত প্ৰকাশৰ স্বাধীনতা এই অধিকাৰৰ জৰিয়তে ৰাষ্ট্ৰত ৰাজহুৱা মত বা যিটোক আমি পাব্লিক অপিনিয়ন বুলি কওঁ সেই ৰাজহুৱা মত গঢ় লৈ উঠে আৰু জনসাধাৰণৰ ৰাজনৈতিক সচেতনতা বৃদ্ধি পায় ইয়াৰ ফলত চৰকাৰখনে এটা সঠিক গতি লাভ কৰে অৰ্থাৎ জনসাধাৰণে চৰকাৰখনত বহু ক্ষেত্ৰত সঠিক দিক নিৰ্দেশনা প্ৰদান কৰে মৌলিক অধিকাৰসমূহে ৰাষ্ট্ৰক ব্যক্তিৰ জীৱনত ঋণাত্মক বা নেতিবাচক হস্তক্ষেপৰ পৰাও বিৰত ৰাখে গতিকে ক'ব পাৰি যে মৌলিক অধিকাৰসমূহে ৰাষ্ট্ৰক স্বেচ্ছাচাৰী হোৱাৰ পৰা বিৰত ৰাখে আৰু জনসাধাৰণৰ মাজত সমতা ন্যায় স্বাধীনতা প্ৰতিষ্ঠা কৰি তেওঁলোকৰ সৰ্বাংগীন বিকাশত সহায় কৰে শিক্ষাৰ্থীসকল এতিয়া আমি আলোচনা কৰিম ভাৰতীয় সংবিধানত সন্নিৱিষ্ট কৰা মৌলিক অধিকাৰসমূহৰ বৈশিষ্ট্যসমূহ প্ৰথম বৈশিষ্ট্য হিচাপে ক'ব লাগিব যে মৌলিক অধিকাৰসমূহ ভাৰতীয় সংবিধানৰ এক অপৰিহাৰ্য অংগ বহু ক্ষেত্ৰত বা বহুত পণ্ডিতেই এই অধিকাৰসমূহক ভাৰতীয় সংবিধানৰ যিটো বেছিক ষ্ট্ৰাকচাৰ বা প্ৰাথমিক সংৰচনাৰ অন্তৰ্ভুক্তি বুলিও কয় গতিকে মৌলিক অধিকাৰসমূহ বাদ দি ভাৰতীয় সংবিধানৰ কোনো ধৰণৰ তাৎপৰ্য নাথাকিব দ্বিতীয় বৈশিষ্ট্য হৈছে মৌলিক অধিকাৰৰ সাংবিধানিক শ্ৰেষ্ঠতা অৰ্থাৎ বিধানমণ্ডল বা আন কোনো ৰাজ্য চৰকাৰৰ বিধানমণ্ডলে যদি প্ৰণয়ন কৰা আইনৰ লগত মৌলিক অধিকাৰৰ যদি কোনো ক্ষেত্ৰত সংঘাত হয় তেন্তে
সকলো ক্ষেত্ৰতে মৌলিক অধিকাৰসমূহক প্ৰাধান্য দিয়া হয়। মৌলিক অধিকাৰসমূহৰ তৃতীয়টো বৈশিষ্ট্য হৈছে বাকযোগ্যতা, অৰ্থাৎ এই অধিকাৰসমূহ ন্যায়যোগ্য। ভাৰতীয় সংবিধানৰ অন্তৰ্গত মৌলিক অধিকাৰসমূহ সদায় ন্যায়যোগ্য। চৰকাৰ, ব্যক্তি অথবা আন কোনো সংস্থাই যদি নাগৰিকৰ যিকোনো মৌলিক অধিকাৰ খৰ্ব কৰে, তেন্তে সেই ব্যক্তিজন বা সেই নাগৰিকজনে ভাৰতবৰ্ষৰ আদালতৰ ওচৰ চাপিব পাৰে তেওঁৰ অধিকাৰসমূহ সুৰক্ষিত কৰাৰ বাবে। মৌলিক অধিকাৰসমূহৰ আন এটা বৈশিষ্ট্য হৈছে যে এই অধিকাৰসমূহ সংশোধনযোগ্য। ভাৰতীয় সংবিধানে অনুচ্ছেদ নং 368 মতে সংবিধানৰ মূল গাঁথনিৰ পৰিৱৰ্তন সাধন নকৰাকৈ মৌলিক অধিকাৰসমূহৰ সংশোধন কৰিব পাৰে। মৌলিক অধিকাৰসমূহৰ আন এটা বৈশিষ্ট্য হৈছে যে এই অধিকাৰসমূহ অসীম বা সৰ্বোচ্চ নহয়। ৰাষ্ট্ৰই কিছুমান ক্ষেত্ৰত কিছুমান যুক্তিগত বাধা বা সীমাবদ্ধতা এই অধিকাৰসমূহৰ ওপৰত আৰোপ কৰিব পাৰে। বিশেষকৈ ৰাষ্ট্ৰীয় সুৰক্ষা বা ৰাজহুৱা আইন শৃংখলা ৰক্ষাৰ নামত ৰাষ্ট্ৰই এই অধিকাৰসমূহৰ ওপৰত কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছ অৰ্থাৎ যুক্তিগত সীমাবদ্ধতা আৰোপ কৰিব পাৰে। ভাৰতৰ মৌলিক অধিকাৰসমূহৰ আন এটা বৈশিষ্ট্য হৈছে যে এই অধিকাৰসমূহ কেৱল ভাৰতীয় নাগৰিকসকলেহে উপভোগ কৰে। অৱশ্যে কিছুমান অধিকাৰ যেনে জীৱনৰ অধিকাৰ, ধৰ্মীয় স্বাধীনতা ইত্যাদি ভাৰতত বাস কৰা বিদেশীসকলেও উপভোগ কৰে। ভাৰতীয় সংবিধানত সন্নিৱিষ্ট মৌলিক অধিকাৰৰ আন এটা বৈশিষ্ট্য হৈছে যে এই অধিকাৰৰ কিছুমান অধিকাৰ নকাৰাত্মক আৰু কিছুমান সকাৰাত্মক। কিছুমান অধিকাৰে চৰকাৰৰ কৰ্তৃত্ব সীমাবদ্ধ কৰিছে, যিটো হৈছে নকাৰাত্মক অধিকাৰ, আৰু সকাৰাত্মক অধিকাৰসমূহ হৈছে সমতাৰ অধিকাৰ, স্বাধীনতাৰ অধিকাৰ ইত্যাদি। গতিকে শিক্ষাৰ্থীসকল, এই ভিডিঅ'টোৰ জৰিয়তে আমি মৌলিক অধিকাৰৰ অৰ্থ, মৌলিক অধিকাৰৰ গুৰুত্ব বা প্ৰয়োজনীয়তা আৰু এই অধিকাৰসমূহৰ বৈশিষ্ট্যসমূহ আলোচনা কৰি এইটো ক'ব পাৰোঁ যে মৌলিক অধিকাৰসমূহে ভাৰতীয় জনগণক বা ভাৰতীয় নাগৰিকক স্বাধীনভাৱে জীৱন যাপন কৰাত যথেষ্টখিনি অৰিহণা যোগাইছে। ধন্যবাদ।